বৰমণ্ডা আহিলা অ বৰ লৰালৰি হে অ হে খবৰটো পাইছা নহয় অ স্পেশাল ব্ৰাঞ্চৰ মানুহ আহিব বোলে তাকে কিবা গম পাইছা নেকি না না মই আকো গম পোৱা নাই এ গাটো বেয়া লগা ৰুমতে গৈ শুই আছিল সুৰজে ফোন কৰি কলে বোলে আপুনি আহিলে বৰ প্ৰবলেম হ'ব আবৰ বৰমণ্ডা আপুনি কওকচোন মই বৰ অফিচৰ কাম ইমান জনা হৈছনে কিয় জনা হোৱা নাই তাৰ মানে আপুনি মোক চাৰ্টিফিকেটখন দিয়ে দিলে ভালেই হৈছে দিয়ক এতিয়া আপোনালোকৰ লগত কাম কৰিবলৈ ভাল হ'ব অনুজ তুমি কিন্তু এটো সময়তো হাঁহিব পাৰিছা দেই অ হাঁহিব নোৱাৰা আকৌ কি চিটুৱেশ্যন হৈছে কি কথা কোৱা হে তেওঁলোক আহিব বুলি শুনাৰ পিছৰ পৰা মোৰ ক'ত যাওঁ কি কৰোঁ লাগিছে আৰু তুমি বৰমণ্ডা আপোনালোকে যে কি চিন্তাবোৰ কৰি থাকে নহয় কি হ'ল অনুজ চাওক আমি যেনেকৈ ইয়াত ডিউটি কৰিছো তেওঁলোকে তেওঁলোকৰ নিজৰ ডিউটিৰ ক্ষেত্ৰত অত্যন্ত ঘূৰি ফুৰিব লগা হৈছে ইমান টেনচন কিয় লৈছে তেওঁলোকে তেওঁলোকৰ কাম কৰিব আৰু আমি আমাৰ কিন্তু অনুজ একো কিন্তু চিনো নাই বৰমণ্ডা চাওক আপুনি কথাবোৰ যিমানেই নৰ্মেলি ল'ব সিমানেই কথাবোৰ নৰ্মেল হ'ব আৰু কথাবোৰ যিমানেই নৰ্মেলি নল'ব প্ৰব্লেমবোৰ সিমানেই বাঢ়ি যাব চাওক বৰমণ্ডা এইটো অফিচত আজিয়ে প্ৰথম বাহিৰৰ মানুহ অহা নাই যোন মানুহে আহে কিবা কাম লৈ আহে গতিকে এইবোৰ কথাত ইমান চিৰিয়াছ হোৱাৰ কোনো কথাই নাই বৰমণ্ডা স্পেচিয়েল মানুহ চাগে আহি পায়েই গ'ল হা নো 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 চিৰিয়াছ নহয় নৰ্মেল এনেকৈ বহি থাকিবানে কিবা খবৰ খাতি এটা কৰা কিবা কৈছে তেখেতসকল গৈ পালেনে নাই আৰু পালে যদি তাত কি হৈছে কিবা খবৰ এটা নল'লে হ'ব জানো এতিয়াই ফোন কৰিবলৈ বেয়া লাগিছেচোন অঁ ইয়াত আকৌ ভাল লগা বেয়া লগাৰ কি কথা আছে তাত কি হৈ আছে জনাটো প্ৰয়োজন নহয় জানো বিশেষ কিবা ক'বলগীয়া থাকিলে বিনয় ফোন কৰিলেহেঁতেন এৰা এক কথা এটা কওঁনে এই লোকৰ ওপৰত আশা কৰাটো পাৰিলে এৰা বুজিছা অফিচ তোমাৰ কিবা বিপদ হ'লে সমস্যাত পৰিবা তুমি গতিকে তোমাক কোনোবাই খবৰ দিয়ালৈ বাট চাই থকাটো কেনেধৰণৰ কথা কোৱাচোন ময়ো এটা কথা কওঁ মামা আপুনি বেয়া পাব নেকি কোৱা কোৱা মোৰ মানে আমাৰ কিবা বিপদ হ'ব বুলি ইয়াতে ঘৰতে বহি ভয় খাই থকাতকৈ আপুনি নিজেই তালৈ গুচি যোৱাটোৱে ভাল হ'ব নেকি কি নাজানো নহয় কেলৈ আহিছে খালি অফিচখনত আহি ডপডপাই ফুৰাহে দেখিছোঁ নাই নাই মোৰ লগত এতিয়ালৈ মুখামুখি হোৱা নাই শুনাচোন মই বাৰু এতিয়া কি কৰোঁ চাকৰিটো কৰোঁনে নে বাদ দিওঁ কিয় এনেকৈ পুলিচ মিলিটাৰী ডপডপাই ফুৰা অফিচ এটাত কাম কৰি থাকিব পাৰি জানো এটা কাম কৰোঁ বুজিছা তুমি আজি সোনকালে ঘৰলৈ আহিবা তাৰপিছত ঘৰত বহি দুয়োটাই ভালকৈ আলোচনা কৰিম কি অঁ তাকেই হ'ব দিয়া এতিয়া থৈছোঁ আকৌ কেনেবাকৈ আহি কথা পতা দেখা পালে আকৌ বা কি কয় থৈছোঁ দিয়া মা ই মুখা বাৰু কেলৈ আহি আছে মুখাক দেখিলে যে একে ভয়েই লাগে সেই চিন্তাখিনি কৰিবলৈকে তোমালোকক মই এটা আঁত দিব খুজিছিলোঁ কিন্তু কি হ'ব তোমালোক কাৰোৰে সঁচাৰ সন্মুখীন হ'বলৈ সাহসেই নাই আপুনি মোক এটা কথা কওকচোন মামা এটা নহয় দহটা কোৱা কথা পাতি থাকিলেহে কথাৰ আঁত ওলাই থাকিব আপুনি আমাৰ দুখৰ সমভাগী হ'বলৈ আহিছে নে মোৰ অতীত আৰু বৰ্তমানৰ হিচাপ কৰিবলৈ আহিছে